ফাট মেৰি গ'ল জনোৱা কিবা গাৰ্জেনে জনোৱাব নে ভূমিকে জনাব তিনিটামান নামেৰি বনাঞ্চলৰ পৰা বনৰীয়া হাতী আহি আমাৰ ঢালিকাটি মিচিং মধুৰাঙীয়া বিদ্যালয়ত সন্মুখৰ ৱাল ভাঙি আৰু পকাৰ গেট ভাঙি হাতী সোমাইছেহি আৰু সোমাই এই ৰান্ধনি ঘৰটো ভাঙি পেলাইছে। লগতে ভিতৰত থকা কেৰাহী বাচন টেবুল আলমিৰা বাচন বৰ্তন পানীৰ ফিল্টাৰ পানী মেচিন এইবোৰ ভাঙি পেলাইছেহি। গতিকে বিস্তৰ ক্ষতিসাধন হৈছে বিদ্যালয়ৰ।